নমস্কাৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলত আজি আপোনালোকৰ বাবে পুনৰ লৈ আহিছো পাঁচটা আছৈ ধৰণৰ প্ৰশ্ন আৰু উত্তৰ গতিকে ভিডিঅটো নিশ্চয় হেকালকে চাই থাকিব যোৱাবাৰৰ প্ৰশ্ন আছিল এক এমবিত কিমান কেবি থাকে ইয়াৰ উত্তৰটো হৈছে 1024 কেবি থাকে পোন্ধৰ গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ হ'ল এনেধৰণৰ চন্দন ব্ৰহ্মণ জ্যোতি বাক্সু ৰুবুল মৰাণ জয়ন্ত বসুমতাৰী ৰাজ পাংগিং সন্ধ্যাৰঞ্জন ফুকন বিক্ৰম মাৰ্ডি নিৰণ হাজং মাকনি গোস্বামী অমীয় চাংমাই সত্যজিৎ শইকীয়া জয়ন্ত দাস বুলি বনৈক্য সাগৰ পৰেল আসামক গৰখী আৰু আসাম ইণ্ডিয়া প্ৰশ্ন উত্তৰ শিতানত অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্নটো হৈছে মহাভৈৰৱ মন্দিৰ কোনে সজাইছিল আপুনি যদি উত্তৰটো জানে কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে মহাভৈৰৱ মন্দিৰ বনাসুৰে সজাইছিল দুই নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ প্ৰাণীৰ চকু আটাইতকৈ ডাঙৰ সময়ৰ প্ৰয়োজন হ'লে ভিডিঅ'টো ৰখাই ল'ব ইয়াৰ উত্তৰটো হৈছে জায়ান স্কুইডৰ চকু আটাইতকৈ ডাঙৰ তিনি নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাৰ প্ৰথম বুৰঞ্জী কি আপোনালোকে নিশ্চয় জানে চাগে কমেণ্ট কৰি জনাবচোন ইয়াৰ উত্তৰটো হৈছে স্বৰ্গনাৰায়ণ মহাৰাজৰ আখ্যান চাৰি নম্বৰ প্ৰশ্নটো হৈছে ধ্ৰুৱ সেনাপতিৰ লগত যুঁজ কৰা আহোম মহিলাগৰাকীৰ নাম কি প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব ইয়াৰ উত্তৰটো হৈছে মূলা গাভৰু পাঁচ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে কোনবিধ গছে গৰুৰ দৰে এবাৰত 4 লিটাৰ গাখীৰ দিয়ে আচৰিত কিন্তু কথাষাৰ সম্পূৰ্ণৰূপে সত্য প্ৰশ্ন উত্তৰকেইটা ভাল লাগিলে নিশ্চয় লাইক আৰু শ্বেয়াৰ কৰিব আৰু যদি আপুনি নতুন তেন্তে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব ইয়াৰ উত্তৰটো হৈছে মিল্ক নিপুল নামৰ ব্ৰাজিলৰ এবিধ গছে এবাৰত প্ৰায় 4 লিটাৰ পৰ্যন্ত গাখীৰ দিয়ে যিটো স্বাস্থ্যৰ বাবে উপকাৰী আপোনালোকৰ বাবে এইটো প্ৰশ্ন অসমত সৈনিক স্কুল ক'ত আছে উত্তৰটো কমেণ্ট কৰি জনাব 15 গৰাকী শুদ্ধ উত্তৰ দিতাসকলৰ নামবোৰ পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব